প্ৰতিকূল বতৰ বিপদৰ সম্ভাৱনা পাহাৰীয়া এলেকাত জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট নেৰানেপেৰা বৰষুণে ৰাজ্যত এক প্ৰকাৰ প্ৰলয়ৰ সৃষ্টি কৰিছে বৃদ্ধি পাইছে নৈ উপনৈসমূহৰ পানী পাহাৰীয়া এলেকাত পানীৰ ঢলে নমাই আনিছে বিপদৰ আশংকা বিশেষকৈ ডিমাহাছ জিলাত পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে সৃষ্টি কৰিছে অবৰ্ণনীয় পৰিস্থিতিৰ সম্ভাৱ্য বিপদৰ প্ৰতি লক্ষ্য ৰাখি ডিমাহাছত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট প্ৰতিকূল বতৰৰ বাবে লামডিঙৰ পাহাৰীয়া এলেকাতো অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে ডিমাহাছতো ৰেলপথ ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা কৰা হৈছে ধাৰাষাৰ বৰষুণৰ মাজতে লামডিং বদৰপুৰৰ পাঁচখন ৰেলৰ চলাচল অব্যাহত আছে যাত্ৰীৰ সুৰক্ষাৰ বাবে ৰেল বিভাগে গ্ৰহণ কৰিছে সকলো ব্যৱস্থা अभी सब चल रही हैं पांच ट्रेनें सेक्शन में थी वो अपने सेक्शन में से निकल रही है प्रायोरिटी यही रहेगी कि लंबी दूरी की ट्रेनें जितनी भी हैं उनको हम चला पाएं और अगर स्थिति में सुधार होता है तो ट्रेनें पूर्व चलेंगी अगर स्थिति और खराब होती है तो फिर उसी हिसाब से निर्णय लिया जाएगा प्रतिकूल परिस्थितिर सम्मुखीन नहले नियमितभावे चलाचल करि थाकिब रेल समूह অৱশ্যে নেৰানেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে কম বেছি পৰিমাণে ক্ষতিগ্ৰস্ত হৈছে ৰেলপথ আনহাতে অহা এসপ্তাহলৈ অৰেঞ্জ এলাৰ্ট প্ৰযোজ্য হ'ব পাহাৰীয়া জিলাখনত ৰাজ্যত পাঁচদিনলৈ ধাৰাষাৰ বৰষুণ হৈ থাকিব অৰুণাচল মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম এই আটাইকেইখন ৰাজ্যতে মজলীয়া বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে অৱশ্যে ঠায়ে ঠায়ে পাতলীয়া বৰষুণো হ'ব এই সময়ছোৱাত কোনো ঠাইত ধাৰাষাৰ বৰষুণ হোৱাৰো সম্ভাৱনা নুই কৰা নাই অনাগত পাঁচদিনত বৰষুণৰ ফলত ৰাজ্যৰ লগতে উত্তৰ পূবৰ ৰাজ্যসমূহতো ভূমিস্খলন আৰু বানৰ আশংকা কৰা হৈছে বিশেষকৈ পাহাৰীয়া অঞ্চলসমূহত ভূমিস্খলনৰ আশংকা কৰা হৈছে আজাৰৰ পৰা ধ্ৰুৱজ্যোতি কলিতা মালিগাঁৱৰ পৰা সবিতা শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰতিকূল বতৰ বিপদৰ সম্ভাৱনা পাহাৰীয়া এলেকাত জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট নেৰানেপেৰা বৰষুণে ৰাজ্যত এক প্ৰকাৰ প্ৰলয়ৰ সৃষ্টি কৰিছে বৃদ্ধি পাইছে নৈ উপনৈসমূহৰ পানী পাহাৰীয়া এলেকাত পানীৰ ঢলে নমাই আনিছে বিপদৰ আশংকা বিশেষকৈ ডিমাহাছ জিলাত পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে সৃষ্টি কৰিছে অবৰ্ণনীয় পৰিস্থিতিৰ সম্ভাৱ্য বিপদৰ প্ৰতি লক্ষ্য ৰাখি ডিমাহাছত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট প্ৰতিকূল বতৰৰ বাবে লামডিঙৰ পাহাৰীয়া এলেকাতো অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে ডিমাহাছতো ৰেলপথ ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা কৰা হৈছে ধাৰাষাৰ বৰষুণৰ মাজতে লামডিং বদৰপুৰৰ পাঁচখন ৰেলৰ চলাচল অব্যাহত আছে যাত্ৰীৰ সুৰক্ষাৰ বাবে ৰেল বিভাগে গ্ৰহণ কৰিছে সকলো ব্যৱস্থা অভি সব চল ৰহী হ্যায় পাঁচ ট্ৰেইনে সেকশন মে থি ৱো আপনে সেকশন মে সে নিকল ৰহী হ্যায় প্ৰায়োৰিটি ইয়েই ৰহেগি কি লম্বি দূৰি কি ট্ৰেইনে জিতনি ভি হ্যায় উনকো হম চলা পায়ে অৰ আগৰ স্থিতি মে সুধাৰ হোতা হ্যায় तो ट्रेनें पूर्व चलेंगी अगर स्थिति और खराब होती है तो फिर उसी हिसाब से निर्णय लिया जाए প্ৰতিকূল পৰিস্থিতিৰ সন্মুখীন নহলে নিয়মিতভাৱে চলাচল কৰি থাকিব ৰেল সমূহে অৱশ্যে নেৰানেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে কম বেছি পৰিমাণে ক্ষতিগ্ৰস্ত হৈছে ৰেলপথ আনহাতে অহা এসপ্তাহলৈ অৰেঞ্জ এলাৰ্ট প্ৰযোজ্য হ'ব পাহাৰীয়া জিলাখনত ৰাজ্যত পাঁচদিনলৈ ধাৰাষাৰ বৰষুণ হৈ থাকিব অৰুণাচল মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম এই আটাইকেইখন ৰাজ্যতে মজলীয়া বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে অৱশ্যে ঠায়ে ঠায়ে পাতলীয়া বৰষুণো হ'ব এই সময়ছোৱাত কোনো ঠাইত ধাৰাষাৰ বৰষুণ হোৱাৰো সম্ভাৱনা নুই কৰা নাই অনাগত পাঁচদিনত বৰষুণৰ ফলত ৰাজ্যৰ লগতে উত্তৰ পূবৰ ৰাজ্যসমূহতো ভূমিস্খলন আৰু বানৰ আশংকা কৰা হৈছে বিশেষকৈ পাহাৰীয়া অঞ্চলসমূহত ভূমিস্খলনৰ আশংকা কৰা হৈছে
হাজাৰৰ পৰা ধ্ৰুৱজ্যোতি কলিতা, মালিগাঁৱৰ পৰা সবিতা শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।